বন্ধুসকল আপোনালোক যদি কিবা ফুল টাইম জব কৰে ব্যৱসায় কৰে আৰু শেয়াৰ মাৰ্কেটৰ পৰা এডিশনাল ইনকাম কৰিব বিচাৰিছে তেতিয়া হলে এই ভিডিওটো আপোনাৰ কাৰণে ইয়াতে মই কম এজন বিগিনাৰ ট্ৰেডাৰ হিচাপে কেনেকৈ সুইং ট্ৰেড কৰিব কেনেকৈ ষ্টক এটা বিচাৰি উলিয়াব কেনেকৈ তাত ট্ৰেড কৰিব মই একচুয়াল ডিমেট একাউন্টত দেখাম কেনেকৈ অৰ্ডাৰ প্লেস কৰিব লাগে ঠিক আছে আৰু কোড আপুনি ষ্টপ লছ লগাব আৰু প্ৰফিট কেতিয়া বুক কৰিব লাগিব So মই পুরা ডিটেইলস কম ভিডিওটো ইন্টারেস্টিং হ'ব আপোনালোকে একদম হেকলৈকে চাই থাকিব ঠিক আছে সো যদি আপোনালোক বিগিনাৰ ট্ৰেডাৰ হয় মাৰ্কেটৰ বিষয়ে অলপমান জানি লব লাগিব বেসিক খিনিটো জানিব লাগিব মাৰ্কেট কি হয় ইনডেক্স কি ক্যান্ডেলস্টিক চাৰ্ট কি হয় অৰ্ডাৰ কেনেকুৱা ধৰণৰ আছে এইবিলাক কথাটো জানিবই লাগিব তাৰ পিছত অলপমান আপুনি টেকনিক্যাল এনালাইসিস শিকি লওক তাৰ পিছতে কিন্তু ট্ৰেড কৰিব লাগিব আপুনি যিকোনো ষ্টাইলৰ ট্ৰেড নকৰক কিয় সুইং ট্ৰেড কৰক পজিশনাল ট্ৰেড কৰক বা অপশন ট্ৰেড কৰক আপুনি মাৰ্কেটটো অলপমান জানি লব লাগিব তেতিয়াহে আপুনি ট্ৰেড কৰিব পাৰিব আৰু নিহিকাকে ট্ৰেড কৰিলে কিন্তু একো নহব প্ৰফিট কেতিয়াও কমাব নোৱাৰে দ্যাট ইজ ফৰ শিওৰ ঠিক আছে গতিকে অলপমান শিকি লওক তাৰ পিছত আপোনালোকে মাৰ্কেটত আহি প্লাই ট্ৰেড কৰা আৰম্ভ কৰক ঠিক আছে সো যিয়ে নহওক মই ধৰি লৈছো আপুনি অলপ জানিছে অলপ জানে মাৰ্কেটৰ বিষয়ে বা যদি নাজানে একদমই নাজানে তেতিয়া হলে মোৰ যোনটো ইউটিউব চেনেল আছে আপডেক্স এছএমইজ বাই ৰাজীৱ এলবি ইয়াতে একদম বেসিকৰ পৰা আছে প্লেলিষ্ট চাব শেয়ার মার্কেট বেসিক্স ইন এছএমইজ আছে ঠিক আছে কোড আছে এইটো চাও এইটো প্লেলিষ্ট চাব ইয়াৰ পৰা স্টাৰ্ট কৰিব আৰু টেকনিক্যাল এনালাইসিসৰো পুৰা প্লেলিষ্টে আছে সো হেবিলাক চাব চাই পেলাই শিকি পেলাই আপুনি এতিয়া ট্ৰেডিংত নামি যাওক ঠিক আছে সো যিয়ে নহওক মই ধৰি লৈছো আপুনি শিকি পেলাই এতিয়া ট্ৰেড কেনেকৈ কৰিব সবতছে আগে ট্ৰেড কৰিবলৈ হলে আপোনাকটো এটা ডিমেট একাউন্টৰ প্ৰয়োজন হ'ব সো ডিমেট একাউন্ট আজিকালি আপুনি ফ্ৰীতে খুলিব পাৰে মই তলত এটা লিংক দি দিম তাত গৈ পেলাই আপুনি ফ্ৰীতে ডিমেট একাউন্ট এটা খুলি লব পাৰিব ঠিক আছে সো ডিমেট একাউন্ট খুলিলে যেতিয়া আপুনি ট্ৰেড কৰিবলৈ সাজু হ'ল তাত আগে আপুনি পইচা অলপমান ভৰাব লাগিব ইনিশিয়ালি মই নকওঁ লাখত পইচা ভৰাওক অলপমান পইচা ভৰাই চাওক 1000 মান টকা আপুনি ভৰাওক ডিমেট একাউন্টত ভৰোৱাৰ পিছত হেকিনি পইচাৰে ট্ৰেড কৰা আৰম্ভ কৰক আপুনি এটা দুটা ষ্টক কিনক ঠিক আছে আগে আপুনি শিকক প্ৰ্যাকটিস কৰক তাৰ পিছত একচুয়াল পইচা কমাবলৈ ষ্টাৰ্ট কৰিব একদম আৰম্ভণিৰ পৰা পইচা কমাৱাৰ কথাটো ভাবিব নালাগে আগে শিকি ল'ব লাগে ঠিক আছে সো যিয়ে নহওক এতিয়া আপুনি ষ্টক বিচাৰি উলিয়াব লাগিব সো ষ্টক বিচাৰি উলিওৱা পদ্ধতিটো বেলেগ আপুনি যদি ইন্টাৰডে ট্ৰেড কৰে তাৰ কাৰণে ষ্টক উলিওৱা পদ্ধতি বেলেগ হ'ব সুইং ট্ৰেডিংৰ কাৰণে তাৰ পদ্ধতি বেলেগ হ'ব ঠিক আছে আৰু যদি এই দুইটাৰ ডিফাৰেন্স নাজানে হেতু মই থুলমুলকে কৈ দিও ইন্টাৰডে ট্ৰেডিং মানে কি যদি আপুনি আজি ষ্টক এটা কিনি পেলাই আজি বিক্ৰী কৰে তেতিয়া হলে তাক কোৱা হয় ইন্টাৰডে ট্ৰেডিং আৰু যদি আপুনি ষ্টক এটা আজি কিনি পেলাই কাইলে পৰকিলে দুদিন পিছত বা এসপ্তাহ পিছত বা 15 দিন পিছত বিক্ৰী কৰে তেতিয়া হলে তাক কোৱা হয় সুইং ট্ৰেডিং সো যেহেতু আপুনি ফুল টাইম মার্কেটত দিব নোৱাৰে আপোনাৰ কিবা জব আছে বা ব্যৱসায় আছে আপুনি পাৰ্ট টাইম কৰিব গতিকে মই সাজেষ্ট কৰিম আপুনি সুইং ট্ৰেডিং এ কৰক কাৰণ ইন্টাৰডে ট্ৰেডিং কৰিবলৈ হলে আপুনি দিনটো এনেকে চাৰ্টৰ সন্মুখত বহি থাকিব লাগিব মাৰ্কেট কেনেকে মুভ কৰিছে পুৰা চাই থাকিব লাগিব হেবিলাক নচোৱাকে যদি আপুনি ইন্টাৰডে ট্ৰেড কৰে ইন্টাৰডে ট্ৰেডিং কৰি পেলাই আপুনি বোলে কামত ব্যস্ত হৈ গল কেতিয়া আপোনাৰ কিমান লস হ'ব আপুনি গমেই নাপাব ঠিক আছে গতিকে আপুনি সুইং ট্ৰেড কৰিব হেতু আপোনালোকৰ কাৰণে বেস্ট হ'ব ইয়াত ৰিস্কটো অলপমান কম ঠিক আছে সো যিয়ে নহওক বুজি পাইছে সুইং ট্ৰেডিং কি হয় এতিয়া চাওক ষ্টক কেনেকৈ বিচাৰি উলিয়াব ষ্টক বিচাৰি উলিওৱাটো বহুত পদ্ধতি আছে কিন্তু মই একদম ইজিয়েষ্ট পদ্ধতি এটা কৈ আছো সো ষ্টক বিচাৰি উলিয়াবলৈ বহুত আজিকালি সফটওয়্যাৰ আছে তাৰে ভিতৰত চাৰ্টিং বুলি এটা বিৰাট ধুনীয়া সফটওয়্যাৰ আৰু মই ইয়াতে ডিসক্লেইমাৰ এটাও দি দিও এইটো একো স্পন্সৰ্ড ভিডিও নহয় চাৰ্টিং যোনটো ওয়েব পেজ আছে মই ইউজ কৰো ইহঁতৰ প্ল্যাটফৰ্মটো মই ভাল পাওঁ গতিকে মই ৰেকমেন্ড কৰো ঠিক আছে সো charting.com ত আহি পেলাই ওপৰত চাওক এইটো ট্যাবটো দেখা পাইছে না স্ক্ৰিনাৰ্স ইয়াতে তলতে লিখা আছে ক্ৰিয়েট স্ক্যান মানে আপনি এটা স্ক্যানাৰ ক্ৰিয়েট কৰিব একেবাৰে উজু স্ক্যানাৰ মই দেখাই দিম কেনেকে স্ক্যানাৰটো ক্ৰিয়েট কৰিব লাগে সো প্ৰথমতে আপনি এইটো যোনটো প্লাস সিম্বল আছে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত
এইখিনি স্টেপ লাগিলে আপনি লিখি লব পাৰে ঠিক আছে ভিডিওটো পজ কৰি পেলাই আপনি লিখি লওক প্ৰথমতে আপনি ক্লোজ টু টিপিব ঠিক আছে মানে ক্লোজিং প্ৰাইস ইয়াত চাওক ক্লোজিং দিয়াৰ লগে লগে ডেইলি আহি গৈছে সো আপনি ডেইলি ক্যান্ডেলও চাব পাৰে সো আপনি উইকলি ক্যান্ডেল চাব পাৰে আপনি আৱাৰলি ক্যান্ডেলও চাব পাৰে সো সুইং ট্ৰেডিংৰ কাৰণে আপনি হয় আৱাৰলি নহলে হাফ এন আৱাৰ চাৰ্ট চাব ঠিক আছে সো মই এটো সিলেক্ট কৰিলো 1 আৱাৰ তাৰনে 1 আৱাৰৰ ক্লোজিং এতিয়া ইয়াত কিছুমান লজিক দেখাব লাগিব ঠিক আছে সো যোনটো ক্যালকুলেটৰ সিম্বল আছে ইয়াতে আপনি এগেইন ক্লিক কৰিব ক্লিক কৰাৰ পিছত একদম তললে আহিব ইয়াতে লিখা আছে ক্ৰসড অ্যাবভ তাৰনে 1 আৱাৰ ক্লোজিং টু ক্ৰসড অ্যাবভ যদি হয় কিহৰ ওপৰত হেতু এতিয়া আপনি দিব লাগিব লজিকটো দেখাব লাগিব ঠিক আছে সো ইয়াতে আমি এটা ইন্ডিকেটৰ লম হেতু হল সুপাৰ ট্ৰেন্ড বিৰাটে ধুনিয়া ইন্ডিকেটৰ হয় বিগিনাৰ ট্ৰেডাৰ্সৰ কাৰণে স্পেশালি বিৰাটে ভাল ঠিক আছে সো ইয়াতে আপনি এই সেটিংটো 7 ৰ জায়গাত 14 কৰি দিব কাৰণ 14 পিৰিয়ড আৰএসআই যোনটো আছে হেতু বিৰাট ধুনিয়া ৰিজাল্ট দিয়ে গতিকে 14 পিৰিয়ডটো মই ভাল ৰিজাল্ট পাইছো সুপাৰ ট্ৰেন্ডটো গতিকে মই 14 টোৱে ইউজ কৰো এতিয়া ইয়াতে চাওক লজিকটো আপনি বুজি পাইছে নে এইটো আমি এটা স্ক্যানাৰ ডিজাইন কৰিছো স্ক্যানাৰ মতে কি হ'ব ইয়াতে সেইবিলাক স্টকে আহিব যোনবিলাক 1 ঘন্টাৰ ভিতৰত 1 ঘন্টাৰ ক্লোজিং দেখাইছে কাৰ ওপৰত সুপাৰ ট্ৰেন্ডৰ ওপৰত বুজি পাইছে মানে 1 ঘন্টাৰ ভিতৰত যোনবিলাক স্টক সুপাৰ ট্ৰেন্ডৰ ওপৰত গৈ পেলাই ক্লোজ হৈছে সেইবিলাক স্টক ইয়াত আহিব আৰু সুপাৰ ট্ৰেন্ডে আমাক কি দেখায় সুপাৰ ট্ৰেন্ডে আমাক এইটো কৈ দিয়ে স্টকটো কেতিয়া বুলিশ হৈছে ওপৰলে যাব বা কেতিয়া স্টকটো বেয়াৰিশ হৈছে মানে তললে যাব ঠিক আছে সো আমি তো বুলিশ স্টকে বিচাৰিম কাৰণ পজিশনাল ট্ৰেড কৰিম আমি বেয়াৰিশ স্টক চাই লাভ নাই সো ইয়াতে সব বুলিশ স্টক যোনবিলাকৰ মোমেন্টাম আছে সেইবিলাক স্টক হে আহিব বুজি পাইছে ওকে আমাৰ স্ক্ৰিন ৰেডি হৈ গল এতিয়া আমি সিম্পলি ৰান স্ক্যান কৰি দিম ইয়াতে চাব বহুত স্টক আহি গৈছে যেনেকে বম্বে ডাইং আহিছে শিৱা মিলছ আহিছে নাহাৰ ইন্টাৰনেশনাল এনেকে বহুত স্টক আহিছে এতিয়া আপনি স্টক বিলাকৰ চাৰ্ট খুলি খুলি চাওক কোনটো স্টকত আমি এন্ট্ৰি কৰিব পাৰো আৰু লগতে আপনি এন্ট্ৰি পইণ্টটো আৰু স্টপ লস টাৰ্গেট কোড সেট কৰিব লাগিব হেখিনি কথাও কৈ আছো ঠিক আছে সো চাৰ্টটো খুলি চাব লাগিব সো আমাৰ ইয়াত আহিছে বম্বে ডাইং সো বম্বে ডাইংৰ স্টকৰ চাৰ্টটো খুলি চাও ইয়াতে মই যোনটো চাৰ্ট দেখাইছো হেতু 1 আৱাৰ চাৰ্ট মানে এইবিলাক ক্যান্ডেলস 1 আৱাৰ টাইম ৰিপ্ৰেজেন্ট কৰিছে ঠিক আছে এতিয়া তো এটো নেকেড চাৰ্ট হৈ আছে আমি ইন্ডিকেটৰটো আনিব লাগিব ইন্ডিকেটৰটো কেনেকৈ আনিব ওপৰ চাওক ইন্ডিকেটৰস বুলি লিখা আছে ইয়াতে আপনি সিম্পলি এসইউপি মাৰিব আহিয়ে যাব চাওক সুপাৰ ট্ৰেন্ড সো মোৰ ইয়াত অলৰেডি এড কৰা আছে মই সিম্পলি ইয়াতে লৈ আহিম এনেকে দেখা পাইছে না ইয়াতে যোনটো জিগজ্যাগ লাইন দেখা পাইছে কেতিয়াবা ৰেড হৈছে কেতিয়াবা গ্ৰীন হৈছে হেতুৱে হল সুপাৰ ট্ৰেন্ড ইন্ডিকেটৰ একদম সিম্পল ইন্ডিকেটৰ সো কালাৰটোৰ পৰা আপনি গম পাব কেতিয়া বাই কৰিব লাগে বা কেতিয়া স্টকটো বুলিশ হৈ আছে কেতিয়া বেয়াৰিশ হৈ আছে এইখিনি জায়গাত যেনেকে ৰেড হৈ আছিল তাৰনে বেয়াৰিশ মাৰ্কেট তললে গৈছে এইখিনি জায়গাত চাওক গ্ৰীন হৈ আছিল তাৰনে মাৰ্কেট ওপৰলে গৈছে আৰু যদি সুপাৰ ট্ৰেন্ড নাজানে মোৰ এটা ভিডিও আছে সুপাৰ ট্ৰেন্ডৰ ওপৰত আপডেক্স চেনেলটোত গৈ পেলাই আপনি সুপাৰ ট্ৰেন্ড বাই ৰাজীৱ এলবি সাৰ্চ কৰিব আহি যাব ঠিক আছে সো একদম সিম্পল ইন্ডিকেটৰ সো ইয়াতে চাওক আজি ই বুলিশ সিগন্যাল দেখাইছে দেখিছে নে কালাৰটো চেঞ্জ হৈছে এইখিনি জায়গাত সো আৱাৰলি ক্যান্ডেল সো এইখিনি জায়গাত কালাৰটো চেঞ্জ হৈছে তাৰনে আমি বাই কৰিব পাৰো কিন্তু ইয়াতে কথা এটা আছে সো কালাৰটো চেঞ্জ হল বুলিয়ে যে আমি লগালগ বাই কৰিম এনেকুৱা নহয় ই অলৰেডি ওপৰলে গুছি গল কিমান ওপৰলে গুছি গল কালাৰ চেঞ্জ হোৱাৰ পিছত চাওক ইয়াৰ পৰা প্ৰায় 5% মান ওপৰত গুছি গল সো মাৰ্কেটৰ কথা এখাৰ আছে আপনি সদায় বাই লো সেল হাই কৰিব লাগে সো এতিয়া যদি আমি বাই কৰো তেতিয়া হলে কি হ'ব এটো বাই হাই হ'ব নহয় নে কাৰণ অলৰেডি 5% ওপৰত গুছি গৈছে গতিকে ইয়াত আমি বাই কৰিব নোৱাৰো কেতিয়া বাই কৰিম যেতিয়া ই অলপমান কাৰেকশন দেখাব অলপমান যদি তললে আহে আগো ওপৰলে যোৱা সময়ত আমি বাই কৰিম আৰু হেতু আপনি কেনেকৈ উলিয়াব পাৰে সো ইয়াত যেহেতু 1 ঘন্টাৰ চাৰ্ট লৈছো ইয়াতে আমি কাৰেকশনটো দেখা পোৱা নাই আপনি 15 মিনিটৰ চাৰ্টটো উলিয়াই চাব চাওক 15 মিনিটৰ চাৰ্টত বিৰাট ধুনিয়া চান্স দিছে আপোনাক
ক'ত চান্স দিছে এইখিনি জায়গা চাওক ওপৰলে এনেকে গৈছে গৈ পেলাই তললে আহিছে ইয়াতে ৰেড ক্যান্ডেল এটা ফৰ্ম হৈছে না সো আপুনি সদায় ৰেড ক্যান্ডেলটো ফৰ্ম হোৱালৈকে ওয়েট কৰিব মাৰ্কেটত অলপমান পেশেন্স তো ৰাখিবই লাগিব ঠিক আছে ধৰি লওক আপুনি ৰাতিপুৱা ভাগতে চাইছে তেতিয়া হলতে এটো ষ্টক আহিলে হয় কাৰণ ৰাতিপুৱাই সুপাৰ ট্ৰেন্ডত ইয়াত ওপৰত গৈছে নহয় নে সো ৰাতিপুৱা চালে আপুনি এনেকুৱা পুল বেকত বা এনেকুৱা যেতিয়া কাৰেকচন দেখাব কারেকশন দেখোৱালৈকে ওয়েট কৰিব কারেকশন দেখোৱাৰ পিছত এগেইন যেতিয়া ওপৰলে যাব তেতিয়াহে বাই কৰিব সো ইয়াত বাই কোড কৰিব লাগিল হয় এইখিনি জায়গাত কাৰণ এইটো এটা হাই বনাইছে হাই বনোৱাৰ পিছত এনেকে তললে আহিছে ঠিক আছে সো বাইং প্ৰাইস হ'ব এইখিনি মানত 146 আছে তো 147 বুলি ধৰিছো এইখিনি 147 সো 147 ত আপুনি অৰ্ডাৰ এটা প্লেস কৰিব লাগিব সো যেহেতু আপুনি চাকৰিয়াল মানুহ বা ব্যৱসায় কৰে গতিকে এনি টাইম তো চাই থাকিব নোৱাৰে সো আপুনি 147 ত অৰ্ডাৰ এটা প্লেস কৰি পেলাই থৈ দিব সো কেনেকে প্লেস কৰিব লাগিব হেতু মই কৈ আছো সো চাওক অৰ্ডাৰ প্লেস কৰিলে এতিয়া কিন্তু আপুনি আগে ষ্টপ লস টো ভাবিব লাগিব আৰু টাৰ্গেট টো সেট কৰিব লাগিব সো ষ্টপ লস কোড লগাব ষ্টপ লস চাওক এইখিনি মানত লগাব লাগে যোনটো ৰেড ক্যান্ডেল থাকে তাৰ তলত লগাব লাগে কিন্তু ইয়াৰ পৰা ইয়ালৈকে বহুত কম ৰিস্ক ইয়া এইটো হল 147 আৰু 144 3-4 টকা ৰিস্ক ঠিক আছে ইমান কম ৰিস্ক লৈ লাভ নাই কাৰণ আপোনাৰ ষ্টপ লস টো খাই দিব পাৰে গতিকে অলপমান আমি ডাঙৰ ষ্টপ লস লম এইখিনি মান লগাই দিম সো 142 ওচৰে পাজৰে ঠিক আছে সো ষ্টপ লস লগালো এতিয়া আমাৰ টাৰ্গেট সেট কৰাৰ পাল আহিলে সো ইয়াতে ৰিস্ক কিমান হল 147 ত যদি এন্ট্ৰি কৰে 142 আপোনাৰ ষ্টপ লস তাৰনে ৰিস্ক হল 5 টকা সো টাৰ্গেট কোড ৰাখিব টাৰ্গেট ইয়াত দুটা ৰাখিব লাগিব T1 আৰু T2 ঠিক আছে কেনেকে ৰাখিব চাওক যেহেতু আপুনি 5 টকা ৰিস্ক লৈছে এন্ট্ৰি প্ৰাইজৰ পৰা মই এখিনি মহাই দিছো সো এন্ট্ৰি প্ৰাইজৰ পৰা যেতিয়া 5 টকা ওপৰত যাব তেতিয়া আমি তাত T1 ৰাখিম মানে যেতিয়া টাৰ্গেট 1 এচিভ হ'ব তাত আমি পার্শিয়াল প্রফিট বুক কৰিলম 50% প্রফিট তাত বুক কৰিলম আৰু বাকি 50% ৰ কাৰণে আমি ষ্টপ লস টো মডিফাই কৰি পেলাই ব্ৰেক ইভেনত থৈ দিম সো আগতে ইয়াতে আছিল ষ্টপ লস টো এইখিনি মানত এতিয়া সেট কৰি দিম ঠিক আছে আকৌ দ্বিতীয় টাৰ্গেট টো কোড ৰাখিম ইয়াৰ পৰা এনাদাৰ 5 रुपीस ওপৰত সো সুইং ট্ৰেডিংত কেতিয়াবা আপোনাৰ এদিনতে প্ৰফিট এচিভ হ'ব পাৰে ঠিক আছে চাওক ইয়াতে যেনেকে আজিয়ে আপোনাৰ প্ৰথম টাৰ্গেট টো এচিভ হৈ গৈছে সো সেকেন্ড টার্গেট আজি এচিভ নহবও পারে নহয় না সো আজি এচিভ নহলে নাই কাইলে আপনি চাবো কাইলে নহলে দুদিন পিছত চাবো ঠিক আছে সো হেতুৱে তো সুইং ট্রেডিং এতিয়া চাওক যে নহক এইটো চান্স তো আমাৰ মিস হল এতিয়া আমি এন্ট্ৰি কৰিব পাৰো নে নাই সো চাওক এতিয়া এন্ট্ৰি কৰিবলৈ হলে আপনি দুই জায়গাত এন্ট্ৰি কৰিব পাৰে এটা হল কি যেহেতু এইটো এটা ৰেড ক্যান্ডেল ফৰ্ম হৈ আছে না যেতিয়া এই হাইটো ব্ৰেক কৰিব তেতিয়া আপনি ইয়াত এন্ট্ৰি কৰিব পাৰে নহলে আৰু যদি 2-3টা মান ৰেড ক্যান্ডেল এনেকে ফৰ্ম কৰি পেলাই তললে আহি পেলাই এগেইন ওপৰলে যায় তেতিয়াহে আমি এন্ট্ৰি কৰিব পাৰো সো চাওক তেতিয়া আপনি সুইং সুপাৰ ট্ৰেন্ড টো চাই থাকিব সুপাৰ ট্ৰেন্ড টো এনেকে ওপৰলে যাব গৈ পেলাই আকৌ এনেকুৱা হ'ব সো সুপাৰ ট্ৰেন্ডৰ ওচৰত আহি পেলাই যদি এনেকে বাউন্স কৰে হেতু বেস্ট হ'ব ঠিক আছে সো হেতু পইণ্টত আপনি এন্ট্ৰি কৰি দিব আৰু ষ্টপ লস টো সুপাৰ ট্ৰেন্ডৰ তলত লগাই দিব বুজি পাইছে সো মই আপোনালোকক ৰিয়েল একাউন্টত দেখাই আছো কেনেকে আপনি অৰ্ডাৰ প্লেস কৰিব ঠিক আছে সো ওকে আগলে যোৱাৰ আগতে মই আপোনালোকৰ কাৰণে এটা গুড নিউজ দি দিও মোৰ যিমান ট্ৰেডিং কোৰ্স আছে মহালয়া অফাৰ এতিয়া চলি আছে আজিৰ পৰা ষ্টাৰ্ট হৈছে মহালয়ালৈকে চলিব 15th অক্টোবৰ লৈকে সো 40% লৈকে ডিসকাউন্ট পাব আৰু কি কোৰ্স আছে সো কোৰ্স কেইটা চাবলৈ হলে আপনি মোৰ যোনটো ওয়েবসাইট আছে rajivlb.co.in ইয়াতে আহিব ইয়াতে আহাৰ পিছত কোৰ্সেস বুলি অপচন এটা আছে ওপৰত দেখা হৈছে ন ট্যাব এটা ইয়াতে আহিব এতিয়া 4টা কোৰ্স আছে ফৰ দা টাইম বিং আৰু এটা অপচন ট্ৰেডিংৰ কোৰ্স মই বনাই আছো হেতু পূজাৰ আগে লঞ্চ হৈ যাব সো ইয়াতে আপনি মহালয়াৰ ডিসকাউন্টটো পাই যাব সুইং ট্ৰেডিংৰ জৰিয়তে পাৰ্ট টাইম ট্ৰেডিং এইটো তো বেস্ট সেলিং কোৰ্স হয় এইটো কোৰ্স লব পাৰে যদি আপনি এজন চাকৰিয়াল মানুহ তেতিয়া হলে this one will be the perfect one ঠিক আছে কিন্তু আপনি আগে বেসিক আৰু টেকনিক্যাল এনালাইসিস জানিব লাগিব তেতিয়াহে এই কোৰ্সটো ললে ফায়দা হ'ব আৰু যদি হেতু না জানে তেতিয়া হলে আগে বেসিক টো লৈ লওক কমপ্লিট কোৰ্সটো লৈ লওক
মানে এই কোর্সটো মই দেখাই আছো এইটো স্টক মার্কেটৰ সম্পূৰ্ণ পাঠ্যক্ৰম ঠিক আছে এইটো লোৱাৰ পিছতে আপুনি সুইং ট্ৰেডিংৰ জৰিয়তে পাৰ্ট টাইম ট্ৰেডিং এইটো কোর্স লব পাৰে আৰু ইয়াতে এতিয়া চাওক অফাৰ চলি আছে মহালয়া এইটো কোড আপুনি দিব লাগিব 40% ডিসকাউন্ট পাই যাব সিম্পলি আপুনি বাই নাও কৰিব কোডটো একেবাৰে লাষ্টত দিব লাগিব ঠিক আছে অপশনটো আহিব ইনিশিয়ালি আপুনি এইটো প্ৰাইজে দেখা পাব কিন্তু লাষ্টত গৈ পেলাই আপুনি প্ৰমো কোডটো যেতিয়া দিব তাত 40% ডিসকাউন্ট আহি যাব ঠিক আছে সো যিয়ে নহক এতিয়া মই দেখাই আছো কেনেকৈ আপুনি অৰ্ডাৰ প্লেস কৰিব সো ইয়াতে আহি পেলাই আপুনি ওয়াচ লিষ্টত আগে স্টকটো লৈ আহিব আমি কোনটো স্টক চাই আছিলো বম্বে ডাইং সো বম্বে ডাইং টু ইয়াতে লৈ আহিব আগে ওয়াচ লিষ্টত বম্বে ডাইং চাওক ইয়াতে আহা বম্বে মাৰাৰ লগে লগে আহিয়ে গৈছে বম্বে ডাইং আপনি এনএসি বা বিএসি যিকোনো এটা সিলেক্ট কৰিব পাৰে ইয়াতে চাওক এনএসি বিএসি লিখা আছে যিকোনো এটা ললে হল এইটো প্লাস সিম্বলটো টিপি দিব আপোনাৰ ওয়াচ লিষ্টত এড হৈ যাব ঠিক আছে সো ইয়াতে বি আৰু এস দুটা অপশন আছে আপনি বি টুত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে চাওক ইয়াতে এটা অপশন দি দিছে লস মেকিং ফৰ লাষ্ট 8 কোয়াৰ্টাৰ্স সো ইনভেষ্টমেন্ট পইণ্ট অফ ভিউৰ পৰা দিছে সো গতিকে এইটো আপনি নেগলেক্ট কৰিব পাৰে কিন্তু হা কোৱেশ্চনটো হঠাৎ পঢ়ি যাব ঠিক আছে সো মই ইয়েস বুলি দি দিম মই ইনভেস্ট কৰিম বুলি সো ইয়াতে দুটা অপশন আহি গৈছে ডেলিভাৰি আৰু ইন্টাৰডে বাই ডিফল্ট ইন্টাৰডে সিলেক্ট হৈ আছে পজিশনাল বা সুইং ট্ৰেড কৰিবলৈ হলে কিন্তু আপনি ডেলিভাৰিটো ইয়াতে চুজ কৰিব লাগিব ঠিক আছে সো এতিয়া আপনি কোয়ান্টিটি দিব সো যিমানটা কোয়ান্টিটি লাগে আপনি ইয়াত ইমানটা দিব পাৰে 100টা যদি লয় তেতিয়া হলে 15000 টকাৰ প্ৰয়োজন হ'ব সো এতিয়া যদি আপনি লিমিট অৰ্ডাৰ দিয়ে মানে কিমানত কিনিব বিচাৰিছে মই যেনেকৈ ইয়াতে আপোনাক দেখালো যদি অৰ্ডাৰ প্লেস কৰে এট দিস মোমেন্ট তেতিয়া হলে 153 ওপৰত দিব লাগিব ঠিক আছে সো এতিয়া প্ৰাইসটো চলি আছে 151 ইয়াতে দেখা পাইছে ন লিমিটটো আপনি লিমিটত এনেকৈ সিলেক্ট কৰি আনিব লাগিব আৰু প্ৰাইসটো দিব লাগিব 153 ঠিক আছে সো দিয়াৰ পিছত আপনি পে ফুল বুলি মাৰি দিব এটো পে লেটাৰ বুলি দিলে কিন্তু এমটিএফ তাত আপনি ইন্টারেস্ট দিব লাগিব ঠিক আছে গতিকে পে ফুল কৰি দিব সো ইয়াতে অৰ্ডাৰ এক্সিকিউট নহব কাৰণ এটো মোৰ ডেমো একাউন্ট ইয়াত পইচা নাই কিন্তু ইয়াতে পে ফুল বুলি অপশনটো ক্লিক কৰাৰ লগে লগে কনফাৰ্মেশন আহিব আপনি তাত ক্লিক কৰি দিলে অৰ্ডাৰটো প্লেস হৈ যাব আৰু যেতিয়া অৰ্ডাৰটো এক্সিকিউট হ'ব আপনি মাজে মাজে চাই থাকিব সময় যেতিয়া পায় তেতিয়া আপনি চাই থাকিব বা এঞ্জেল ওয়ানৰ যদি এপটো আপোনাৰ ইনস্টল কৰা আছে তেতিয়া হলে এক্সিকিউট হোৱাৰ লগে লগে মেসেজ আহি যাব ঠিক আছে গতিকে আপনি চাব মাজে মাজে যেতিয়া এক্সিকিউট হ'ব তেতিয়া আপনি স্টপ লসটো লগাই দিব এতিয়া যদি বাই হৈ যায় এইখিনি জায়গাত যদি বাই হৈ যায় তেতিয়া হলে আপনি কিন্তু এইখিনি জায়গাত স্টপ লস লগাব লাগিব কাৰণ ৰেড ক্যান্ডেল হল এইটো ঠিক আছে আৰু ঠিক তেনেকৈ আপনি টাৰ্গেট 1 আৰু টাৰ্গেট 2 তেনেকৈ সেট কৰিব লাগিব বুজি পাইছে না সো এনেকৈ আপনি সুইং ট্ৰেড কৰিব পাৰিব যদি বিগিনাৰ হয় সুইং ট্ৰেড কৰক সুইং ট্ৰেডিং কৰি পেলাই যেতিয়া অলপমান কনফিডেন্স পাব তেতিয়া আপনি লাগিলে একদিন দুদিন ছুটি লৈ পেলাই ইন্টাৰডে ট্ৰেডিংৰ ট্ৰাই কৰক ঠিক আছে আৰু ইন্টাৰডে ট্ৰেডিংৰ যদি আপনি জ্ঞান লাগে তেতিয়া হলে তাৰ ওপৰতো মই কেইটামান ভিডিও বনাইছো আপনি চাব পাৰে ৰিসেন্টলি এটা মই ভিডিও অলৰেডি আপলোড কৰিছো ইয়াতে এইটো ভিডিও চাব পাৰে আৰু বহুত ভিডিও আছে কিছুমান ষ্ট্ৰেটেজিৰ ওপৰতো আছে আৰু এতিয়া মই অপশন ট্ৰেডিংৰ এটা কমপ্লিট প্লেলিষ্ট বনাই আছো সো যিয়ে নহক আজিৰ ভিডিওটো ইমানে ভিডিওটো একদম হেকলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ সো গুড লাক এণ্ড জয় আই অসম